প্ৰথমে সকলোকে নমস্কাৰ জনাই আদৰণি জনাইছোঁ মোৰ চেনেলৰ অন্য এটা ভিডিঅ' মাজলৈ আজি আমি ৰ'দতে বহি বহি এনেধৰণে জলকীয়া নহৰু বাচি আছোঁ মানে পকা জলকীয়াখিনি একফালে কৰিছোঁ কালি যিখিনি বেছি হৈ আছিলে সেইখিনিতো আচাৰ বনাই দেখালোৱেই আপোনালোকক এয়া দেখিছেনে এইফালে নহৰু এইফালে আমাৰ বড়োদাই বাচি আছে পালেং বড়োদা এইফালে চাই দিয়া অকণমান পালেং শাক বাচি চাচি এইফালে আলু কাটি আছে মানে এইটো আমাৰ এই হোটেলৰ মানে এইবিলাক পাকঘৰ হয় এইকেইটা পাকঘৰ এইফালে বাচন ধুৱে এইফালে কৰি এইবিলাক ফলিয়া ৰাখি থৈছে ওপৰত সেইবিলাক আচাৰ মই থৈ দিছোঁ সেই পাছফালা ছাইডটো দেই আৰু এটা কাম কৰি আছোঁ সেইটো কি কাম দেখাই আছোঁ আপোনালোকক চুট ছুট ছুঁট ছুৰ মাৰখিনি আহিবি এই পলো বইল কৰিলোঁ এতিয়া মানে পিঁয়াজ জলকীয়া দি ভাজিম এই আচক বইল কৰি থৈ দিছোঁ এতিয়া ভাজিম মানে যে নহওক আজি ব্লগটো আৰম্ভণি কৰি দিছোঁ আৰু দেই এইখিনি আকৌ সৰু সৰু মিছা মাছ দৰিকণা মাছ দুটা এটা পুঠি মাছো আছে শিঙৰা মাছো আছে চব মিক্স সেয়া মই হালধি আৰু নিমখ খানি ধুনীয়াকৈ থৈ দিছোঁ এতিয়া মানে অকণমান নতুন এটা ৰূপ দি বনাম সৰু সৰু তেনেই সৰু সৰু মাছ দেখাত কিবা জাবৰা জাবৰা লাগিছে কিন্তু নহয় এইখিনি অকণি অকণি মাছ মিছা মাছ দৰিকণা মাছ এইফালে পলু ধুলুৱে এইখিনিও মাছেই হয় লোকেল মাছ মানে ইয়াৰে আধাখিনি বনোৱা হ'ল আধাখিনি আকৌ ফ্ৰিজত ভৰাই থওঁতে বৰফ এক চপৰা বনি আছে এয়া চব মানে হালধি নিমখ আনি ফ্ৰিজত ভৰাই থোৱা আছিলে দেই সকলোখিনি যোগাৰ কৰি লৈছোঁ আৰু এই অকণী অকণি মাছবোৰ আপোনালোকে কেনেধৰণে খায় অকণমান কমেণ্টত পাৰিলে লিখি দিবচোন দেই মই আকৌ কেনেধৰণে খাওঁ সেয়া মাজে মাজে দিয়ে থাকোঁ তথাপিতো আজি আকৌ এটা ৰেচিপি লৈ আহিছোঁ এটা নহয় আজি একেলগে চাৰি পাঁচটামান লৈ আহিছোঁ কিন্তু মাছৰ ৰেচিপিও বেলেগ বেলেগকৈ বনাম দুবিধ মাছ এই এই মাছখিনিও বেলেগকৈ বনায় এয়া চপৰা দিছে বৰফ বৰফ হৈ আছে এইফালে সৰু সৰু আলু সৰু সৰু আলু খাই বৰ ভাল লাগে নহয়নে আমাৰ হোটেলত মানে বেছিভাগেই আপোনাৰ থলুৱা মাছ মাংস শাক পাচলিহে পোৱা যায় সেইটো অৱশ্যে বহুতে জানে বহুতে নাজানে এয়া হৈছে চিঙৰা ভাজি দেই নিমখীয়া চিঙৰা ভাজি ইফালে গজা বনাই থৈছে আনফালে আকৌ এয়া দিছে চাটনি বনাবলৈ লৈছে সেইখিনি মানে আমি কেঁচাই কেঁচাই খোৱাটো ইমান ভাল নহয় আপোনালোকে জানেনে নাজানে নাজানো গাজৰে হওক বিটেই হওক কেঁচাই কেঁচাই খালে মানে এতিয়া ক'লে মানে মানুহে ডক্টৰৰ নেকি কি বুলি ক'ব সেইটো নহয় এই ফিটা পেলু যে হয় মানুহৰ গাজৰ আৰু বিটৰ পৰাই হয় আমাৰ ইয়াত মানে এঘৰ মানুহত গাজৰ আৰু বিট বহুত খাইছিলে লাষ্টত মানে ফিটা পেলু হ'ল চবৰে হোৱা নাই মানে দুই এজনৰ হ'ল একেখন ঘৰৰ মানুহৰ তেতিয়াৰ পৰা কথাটো আমি গম পাওঁ লগতে চাটনি বনাবলৈ লৈছে এইয়া আকৌ ভাজি ইয়াত একদম ফেঞ্চবিন আলু লগতে চয়াবিনো দি দিছে সৰু সৰু আলু মানে এনেকৈ ঢাকি থৈ দিছে আগফালে নিবহে নিয়াই নাই তাৰপৰা এইফালে আকৌ ইয়াৰ বেঙেনা দেখিছেনে ষ্টাইলত ফ্ৰাই কৰি থৈছে এই ইফালে পিঁয়াজ কিবা কামত গোটা লগাব আৰু আলু আৰু বেঙেনা আগবেলা এবাৰ পাছবেলা এবাৰ বনোৱা হয় যে সেয়েহে মানে বনাই থৈ দিছে যি কি নহওক মই ভিডিঅ'টো আগবঢ়াই বঢ়াই নি থাকোঁ আপোনালোকে চাই চাই গৈ থাকক পিটিকা বনোৱা হৈছে একদম গৰম গৰম হৈ আছে ইয়াত পিঁয়াজ মানে এই দীঘল দীঘল জলকীয়াটো তেলত দি পেলাই দিছ হয় ন মিঠাতেল ধুনীয়াকৈ বনাইছে দেই এয়া কেৰাহী পাতিলোঁ তেল গৰম হৈ গ'ল এইফালে এয়া গোটাই ল'লোঁ এইফালে এয়া গোটাই ল'লোঁ এইফালে এয়া আঁচি

এইখিনি শুন এনেকৈ আগতে আমাৰ মায়ে ভাজে দেই লাহঁত এনেকৈ অকণমান তেল দিব আৰু নিমখ হালধি দি ভাজি দিব দেই ৰুটি মছলা পছলা নিদিয়ে তেল একদম অকণমান দিছোঁ বুজিছানে তাত মই পানী নিদিয়ো অঁ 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 এনেকৈ ভাল লাগে এতিয়ালৈ দিয়া টেঙা চেপি দিব বৰ ধুনীয়াকৈ মই খালী টেঙা মানে ঔটেঙা দি দিম সেইটো পোৱা নাছিলোঁ কৈয়ে দিলোঁ আৰু এতিয়া দেই উপায় নাই ঔ টেঙা দিম ঔ টেঙা ঔ টেঙা দেই এতিয়া আহি গ'ল ঔ টেঙা সৰু মাছত এনেধৰণে ঔটেঙা দি খাবলৈ বহুত ভাল ভাজি পেলাই জোলকৈ চবেই খায় এনেকৈ ভাজি পেলাই খাই চাবচোন দেই সৰু মাছৰ লগত অকণমান সময় ভাজি দিয়ে ধনিয়া অলপ দি দিম আৰু আদা অলপ দিলোঁৱেই পিঁয়াজ নাই দিয়া দেই আজি সৰু মাছত পিঁয়াজ নাই দিয়া চব স্পেচিয়েল এইফালে পনীৰ চব্জি এইফালে পিটিকা বাকী এইফালে এইয়া হোটেল বস্তু চব এইফালে তলু কোনে কোনে খাই ভাল পায় এইফালে মাছ এতিয়া ঔটেঙা দি জোল বনাম এইখিনি ফ্ৰাই এই ইফালে আকৌ হেৰিয়া দেই এইটো চাটনি যেনিবা কিন্তু আমি অলপ ভাজিহে চাটনি বনাওঁ এইফালে গান এটা বজাই আছে মোৰ এনেকুৱা আহুকাক হৈছে এইফালে ভাত এবোৰটো অদলি আছে দেই বাছ বাৰ জলকীয়া নহৰু বাঢ়ি গ'ল এতিয়া দেই অঁ তেলখিনি সুন্দৰকৈ গৰম হৈ গ'ল দি দিলোঁ কেইটামান শুকান জলকীয়া দিব অকণমান পাঁচফোৰণ নহৰু আদা তাৰপিছতে অকণমান লৰাই দিলোঁ মছলাখিনি সুন্দৰকৈ বনাই লোৱা হ'ল দেখিলেই প্ৰথমতে আপোনালোকে কেইটামান শুকান জলকীয়া লগতে দি দিলোঁ পাঁচফোৰণ অকণমান আদা নহৰু সকলোখিনি তেলতে দি দিলোঁ গৰম পানী অকণ দি দিলোঁ হালধীয়াও নিমখ অকণমান দিলোঁ সেয়া দেখুৱাই দিয়া নহ'ল এতিয়া উতলি আছে ধুনীয়াকৈ এতিয়া এই মাছখিনি দি দিলোঁ পাঁচ মিনিটমান উতলাৰ পাছত এতিয়া মই কি যোগ কৰিম জানেনে ঔ টেঙা কেইখন কি দিছোঁ দিছনে আদা ৰস হা এই কাপোৰৰ লগতে যোৱা অঁ ভালকৈ চোৱা কেৰা ধুনীয়া মাছৰ কাৰী বনিছে দেই গোন্ধটোকে খাওঁ খাওঁ লাগি আছে এতিয়া মোৰ এনেকৈ টেঙা দি বনালে মাছখিনি ভাগিও নাযায় বৰ ধুনীয়া হয় ইতিমধ্যে এই মাছৰ কাৰীকণ ধুনীয়াকৈ হৈ গ'ল আপোনালোকক কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব প্ৰথমতে কেনেধৰণে বনালোঁ সেয়া দেখুৱালোঁ আৰু লগতে একদম জীয়া মাছৰ জোল এইয়াছত ভাগি যোৱা নাই কি ধুনীয়া হৈ আছে এনেকৈ লাহে লাহে কৰিব লাগিব আৰু সদ্যহতে সৰু সৰু মাছ এনেধৰণে খাই বহুতেই ভাল লাগে এইয়া পলুখিনি দেখুৱাইছিলোঁ যে এয়া পিঁয়াজ আৰু জলকীয়া দি ভাজি আছোঁ প্ৰথমৰ পৰাই দেখুৱাই দিয়া নহ'ল আৰু সেইটো আগতে মই ৰেচিপি দিয়ে থৈছোঁ যেই নহওক আজি মাছে মাংসই দেখুৱাইছোঁ আমাৰ হোটেলত আৰু এতিয়া ৰৌ মাছ এয়া হালধি নিমখ খানি এইখিনি হোটেলৰ ৰেচিপি দেই মানে হোটেলৰ মাছ হয় আমাৰ ঘৰত খাবলৈ লোকেল মাছ হোটেলত খুৱাবলৈ চালানী ৰৌ মাছ লোকেল মাছৰ দামটো নিদিয়েই কাষ্টমাৰে হয় নহয় মাংস বনি আছে দেই কি মাংস কোনে ক'ব পাৰিব এইখিনি পালেংখিনি ভাজিম আৰু সেয়েহে দেখুৱাইছোঁ অকণমান পালেং ভাজিম বন্ধাকবি পিঁয়াজ জলকীয়া

শেষত মানে ঘপককৈ আমাৰ জেঠাই ওলালেহি জেঠাইৰ লগতে ভাত মুঠি খাইছোঁ লগতে আপোনালোককো অকণমান এনেধৰণে ব্লগটো ধুনু ধুনুকে দেখুৱালোঁ যদিহে আপোনালোকৰ ভাল লাগিলে লাইক কমেণ্ট কৰিব আজিলৈ আহিছোঁ বাই বাই